নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোক সকলোকে স্বাগতম জনাইছোঁ মোৰ প্ৰতীক্ষাই এছ পি নিউজ আসামিজৰ অন্য এটি নতুন ভিডিঅ'লৈ। আপোনালোকৰ বাবে লৈ আহিছোঁ পুনৰ এটি নতুন ভিডিঅ', ভিডিঅ'ত সকলোৱে আদৰি ল'ব বুলি আশা কৰিছোঁ। আহকচোন আজি ভিডিঅ'টোলৈ আগবাঢ়োঁ। অসমৰ জনপ্ৰিয় অভিনেত্ৰী নিশিতা গোস্বামী আৰু তেখেতৰ মৰম লগা পুত্ৰৰ এটি ভিডিঅ' ভাইৰেল হৈ পৰিছে সামাজিক মাধ্যমত। ভিডিঅ'টো দেখাৰ লগে লগে অনুৰাগীসকল আচৰিত হৈ পৰিছে। আপোনালোকক আজি এই ভিডিঅ'টোৰ জৰিয়তে সকলোখিনি দেখুৱাবলৈ চেষ্টা কৰিম, গতিকে ভিডিঅ'টো অকণো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকিব, তেতিয়াহে জানিব পাৰিব। পোনপ্ৰথমে এটা কমেণ্ট কৰি জনাবচোন, জনপ্ৰিয় অভিনেত্ৰী নিশিতা গোস্বামীক আপোনালোকে কেনেকুৱা পায়, তেওঁ অভিনয় চাই কেনেকুৱা পায়, নিশ্চয় এটি কমেণ্ট কৰি জনাব। আহক আজি ভিডিঅ'টোলৈ আগবাঢ়ো।